নমস্কাৰ প্ৰিয় দৰ্শক মই পাৰ্থ বৰা মথুৰাৰ কৃষ্ণ জন্মভূমি মন্দিৰৰ গাতে লাগি থকা সংলগ্ন হৈ থকা শ্বাহী ঈদগাহ মছজিদৰ জৰীপ কৰাৰ অনুমতি প্ৰদান কৰিছে এলাহাবাদ উচ্চ ন্যায়ালয়ে এলাহাবাদ উচ্চ ন্যায়ালয়ৰ এজনীয়া বিচাৰপীঠ এখনে ন্যায়াধীশ মায়ং জৈনৰ নেতৃত্বত গঠন হোৱা এখন এজনীয়া বিচাৰপীঠে এই নিৰ্দেশ প্ৰদান কৰিছে উচ্চ ন্যায়ালয়ৰ তত্ত্বাৱধানত এখন কমিটি গঠন কৰি দিয়া হ'ব এগৰাকী এডভকেট কমিশ্যনাৰক নিযুক্তি দিয়া হ'ব আৰু তেওঁৰ নেতৃত্বত যি তিনিজনীয়া এখন কমিটি গঠন হ'ব সেই কমিটিখনে ডিচেম্বৰৰ 18 তাৰিখৰ পিছত কোৰ্টে নিৰ্ধাৰিত কৰি দিয়া এটা তাৰিখত যি জৰীপ সেই জৰীপ চলাব পূৰ্বতেও আমি দেখিছিলোঁ জ্ঞানবাপী মছজিদত তেনেধৰণৰ জৰীপ চলোৱা হৈছিল আদালতৰ নিৰ্দেশত প্ৰথমতে ৰাম মন্দিৰ বাবৰি মছজিদৰ যি ডিছপিউট যি বিবাদ সেই বিবাদ নিষ্পত্তি হৈছিল উচ্চতম ন্যায়ালয়ৰ মজিয়াত উচ্চতম ন্যায়ালয়ত 2019 চনত ন্যায়াধীশ ৰঞ্জন গগৈ তদানীন্তন দেশৰ মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ নেতৃত্বত গঠন হোৱা এখন 5-জনীয়া সাংবিধানিক বিচাৰপীঠে এই বিবাদৰ নিষ্পত্তি কৰিছিল আৰু সেই স্থানত ৰাম মন্দিৰ নিৰ্মাণৰ পথ প্ৰশস্ত কৰিছিল আৰু যি মছজিদ আছিলে ৰাম মন্দিৰৰ সেই স্থানত সেই মছজিদক আন স্থানলৈ স্থানান্তৰ কৰাৰ নিৰ্দেশ জাৰি কৰিছিল আৰু ৰাম মন্দিৰৰ কালক্ৰমত নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল আৰু অহা জানুৱাৰীৰ 22 তাৰিখে ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হ'ব ৰাম মন্দিৰ বিবাদ নিষ্পত্তি হৈছে আদালতৰ মজিয়াত দেশৰ সৰ্বোচ্চ আদালতৰ নিষ্পত্তি হৈছে তাৰপিছত দেখা গ'ল জ্ঞানবাপী মছজিদ জ্ঞানবাপী একাংশ বুৰঞ্জীবিদে ক'ব বিচাৰে জ্ঞানবাপী মছজিদ আৰু শ্বাহী ঈদগাহ মছজিদ জ্ঞানবাপী মছজিদ আছে বেনাৰসত আৰু শ্বাহী ঈদগাহ মছজিদ আছে মথুৰাত জ্ঞানবাপী মছজিদ নিৰ্মাণ কৰা হৈছিলে এটা মন্দিৰ ধ্বংস কৰি 1700 শতিকাৰ সপ্তমটো দশকত যেতিয়া ঔৰংগজেব সম্ৰাট আছিলে মোগল সম্ৰাট আছিলে তেওঁৰ নিৰ্দেশত এটা মন্দিৰ ভাঙি শিৱ মন্দিৰ ভাঙি জ্ঞানবাপী মছজিদৰ নিৰ্মাণ কৰা হৈছিল আৰু অনুৰূপ ধৰণে মথুৰাতো কৃষ্ণ জন্মভূমি মন্দিৰৰ এটা একাংশ এচুৱা ধ্বংস কৰি শ্বাহী ঈদগাহ মছজিদৰ নিৰ্মাণ কৰা হৈছিলে বুৰঞ্জী পৃষ্ঠাত এই কথা উল্লেখ আছে বুলি একাংশ বুৰঞ্জীবিদে দাবী কৰে আৰু এই যি বুৰঞ্জীৰ নথি এই নথিৰ ভিত্তিতে বিভিন্ন সময়ত বিভিন্নজন বিশেষকৈ হিন্দু পক্ষ বুলি আমি যাক কওঁ উচ্চ ন্যায়ালয়ৰ কাষ চাপে বা স্থানীয় আদালতৰ কাষ চপা পৰিলক্ষিত হয় ৰাম মন্দিৰৰ বেলিকাও দেখা পোৱা গৈছিল এখন দীঘলীয়া আইনী যুঁজৰ অন্তত ৰাম মন্দিৰত প্ৰাণ প্ৰতিষ্ঠা হ'ব অহা জানুৱাৰীৰ 22 তাৰিখে এতিয়া জ্ঞানবাপীৰ বেলিকাও পৰিলক্ষিত হ'ল ছাৰ্ভে কৰা হ'ল আৰু যি মছজিদ জ্ঞানবাপী মছজিদ মছজিদৰ এটা এক স্থানত এনেধৰণৰ এক ষ্ট্ৰাকচাৰ পোৱা গ'ল যি ষ্ট্ৰাকচাৰক হিন্দু পক্ষই আদালতৰ কাষ চপা হিন্দু পক্ষই বা জৰীপ বিচৰা মছজিদৰ জৰীপ বিচৰা হিন্দু পক্ষই সেই ষ্ট্ৰাকচাৰক শিৱলিংগ বুলি ক'ব বিচাৰে আৰু মুছলমান পক্ষই যি জৰীপ বিচৰা নাছিলে মই জ্ঞানবাপীৰ কথা কৈ আছোঁ জৰীপ বিচৰা নাছিল তেওঁলোকে ফাউণ্টেইন বুলি ক'ব বিচাৰে এতিয়া আমি যদি এলাহাবাদ উচ্চতম ন্যায়ালয়ে যি নিৰ্দেশ দিলে সেই নিৰ্দেশ তেওঁলোকে উচ্চতম ন্যায়ালয়ে প্ৰদান কৰিছে সেই নিৰ্দেশ বৃহস্পতিবাৰে সেই নিৰ্দেশৰ অনুসৰি ডিচেম্বৰৰ 18 তাৰিখে পুনৰ এখন বিচাৰপীঠ পুনৰ বহিব আৰু সেই কমিটিখন গঠন কৰিব কমিটিখনৰ কি ক্ষমতা থাকিব মডেলিটিছ কি হ'ব সেইবোৰ নিৰ্ধাৰণ কৰা হ'ব আৰু মই পুনৰ কৈছোঁ এক নিৰ্ধাৰিত ডেটত তাৰিখত সেই যি জৰীপ সেই জৰীপ কৰা হ'ব আৰু উচ্চ ন্যায়ালয়ে স্পষ্ট কৰি দিছে এই জৰীপৰ সময়ছোৱাত মছজিদটোৰ কোনো ধৰণৰ ধ্বংস কৰিব নোৱাৰিব মছজিদটো স্পৰ্শ নকৰাকৈ যি আধুনিক প্ৰযুক্তিৰে জৰীপ কৰিব পৰা যায় সেইধৰণে জৰীপ কৰিব লাগিব 1670 দশকত 1670 চনত ঔৰংজেবে সেই মছজিদ প্ৰতিষ্ঠা কৰিছিল মন্দিৰ ধ্বংস কৰি কৃষ্ণ জন্মভূমি ট্ৰাষ্টৰ যি মালিকানাধীন যি মাটি 13 একৰ মাটি সেই মাটিত এই মছজিদটো নিৰ্মাণ হৈ আছে বুলি হিন্দু পক্ষই বিভিন্ন সময়ত ক'ব বিচাৰে বিগত সময়ত 1968 চনত দুই পক্ষ বিশেষকৈ মছজিদৰ পক্ষ আৰু মন্দিৰৰ পক্ষৰ মাজত সহমতত উপনীত হৈছিল দুই পক্ষ এখন চুক্তিটো দুই পক্ষই স্বাক্ষৰ কৰিছিল আৰু সেই চুক্তি অনুসৰি যি ভূমি মন্দিৰ আৰু মছজিদৰ ভূমিসমূহ ভাগ কৰি দিয়া হৈছিল কিন্তু সেই সময়ত হিন্দু পক্ষই যি সেই চুক্তিত স্বাক্ষৰ কৰিছিল বৰ্তমানৰ কৃষ্ণ জন্মভূমি ট্ৰাষ্টে ক'ব বিচাৰে সেই পক্ষৰ লিগেল চেংটিটি নাছিল আইনী বৈধতা সেই পক্ষৰ নাছিল তেনেধৰণৰ চুক্তিত স্বাক্ষৰিত কৰিবলৈ গতিকে সেই চুক্তি অবৈধ বুলি হিন্দু পক্ষই ক'ব বিচাৰে শ্ৰীকৃষ্ণ ভগৱান শ্ৰীকৃষ্ণৰ প্ৰতিনিধিত্ব কৰি এজন অধিবক্তাই পোনপ্ৰথমে 2020 চনত স্থানীয় আদালতৰ কাষ চাপিছিল মথুৰাৰ স্থানীয় আদালতৰ কাষ চাপিছিল তাৰপিছত মথুৰাৰ স্থানীয় আদালতে এই যি হিন্দু পক্ষৰ আবেদন সেই আবেদন খাৰিজ কৰিছিল তাৰপিছত কিন্তু যি জিলা আদালতৰ ক্লাছ চাপিছিল সেই পক্ষ আৰু জিলা আদালতে
হিন্দু পক্ষৰ সমৰ্থনত হিন্দু পক্ষই যি ধৰণে বিচাৰিছিলে নিৰ্দেশ সেই ধৰণে নিৰ্দেশ প্ৰদান কৰিছিল কালক্ৰমত গোটেই বিষয়টো এলাহাবাদ উচ্চ ন্যায়ালয়ে পাইছিল এলাহাবাদ উচ্চ ন্যায়ালয়ে ইতিমধ্যে কৈছে জৰীপ কৰাৰ নিৰ্দেশ দিছে এতিয়া মূল কথাটো হৈছে এখন আমাৰ আইন আছে 1991 চনত গৃহীত হৈছিলে যেতিয়া নৰসিংহ ৰাও ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী আছিলে বিশেষকৈ বাবৰি মছজিদ ধ্বংস হোৱাৰ পিছত সেই আইনখন প্ৰণয়ন হৈছিল আইনখনৰ নাম হৈছে প্লেচেছ অফ ৱৰশ্বিপ এক্ট 1991 অৰ্থাৎ উপাসনা স্থলী আইন 1991 চন এই আইনখনৰ মতে 1947 চনৰ 15 আগষ্টৰ দিনা অৰ্থাৎ যিদিনাখন ভাৰতে স্বাধীনতা লাভ কৰিছিল সেইদিনাখন ভাৰতবৰ্ষত যিসমূহ মন্দিৰ মছজিদ আছিলে সেইদিনাখনলৈকে যিসমূহ মন্দিৰ মছজিদ আছিলে সেই মন্দিৰ মছজিদসমূহৰ ধাৰ্মিক চৰিত্ৰ পৰিৱৰ্তন কৰিব পৰা নাযাব অৰ্থাৎ ফ্ৰীজ কৰি দিয়া হৈছিলে এই আইনখনৰ মতে কিন্তু সেই আইনখনৰ আওতাত বাবৰি মছজিদ আৰু ৰাম মন্দিৰক ৰখা হোৱা নাছিলে কাৰণ বাবৰি মছজিদ ৰাম মন্দিৰৰ যি ডিছপিউট যি বিবাদ বহু আগলৈ গুচি গৈছিলে গোটেই বিষয়টো আদালতৰ মজিয়ালৈ গুচি গৈছিলে কিন্তু অন্য যিবোৰ উপাসনাস্থলী আছে মন্দিৰ মছজিদ গীৰ্জা ইত্যাদি যদি 1947 চনত সেই উপাসনাস্থলী গীৰ্জা আছিল সেই উপাসনাস্থলী গীৰ্জাৰ পৰা মন্দিৰলৈ ৰূপান্তৰিত কৰিব পৰা নাযাব এই আইনখন অনুসৰি বিভিন্ন সময়ত বিভিন্নজনে এই যি আইনখন এই আইনখনক প্ৰত্যাহ্বান জনাই উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে আৰু এই আইনখন শিথিল কৰিবলৈ বিভিন্নজনে উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে আৰু এই আইনখন আৰু কঠোৰ কৰিবলৈ বিভিন্নজন উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছে উচ্চতম ন্যায়ালয়ত একাধিক বহুকেইখন পিটিশ্যন এই আইনখন সম্বন্ধীয় বহুকেইখন আবেদন বিবেচনাধীন হৈ আছে সেয়া অন্য বিষয় কিন্তু মুছলিম পক্ষই যি কৃষ্ণ জন্মভূমি ট্ৰাষ্টৰ যি আবেদন কৃষ্ণ জন্মভূমি ট্ৰাষ্টে যি মছজিদটো জৰীপ বিচাৰিছে মুছলিম পক্ষই ইয়াৰ বিৰোধিতা কৰি উচ্চ ন্যায়ালয়ৰ প্ৰথমতে কাষ চাপিছিল আৰু তেওঁলোকে এতিয়া দাবী কৰিছে উচ্চতম ন্যায়ালয়ৰ তেওঁলোকে কাষ চাপিছে তেওঁলোকৰ কথাটো হৈছে 1991 চনৰ সেই আইনখনৰ মতে এই গোটেই প্ৰক্ৰিয়াটো জৰীপ কৰাৰ প্ৰক্ৰিয়াটো অবৈধ কিন্তু মন কৰিব আইনী দৃষ্টিৰ পৰা এলাহাবাদ উচ্চ ন্যায়ালয়ে জৰীপ কৰিবলৈহে কৈছে ঈদগাহ শ্বাহিদগাহ মছজিদক মন্দিৰলৈ ৰূপান্তৰ কৰিব কোৱা নাই জৰীপ কৰিবলৈ কৈছে জৰীপত কি পায় ফলাফল পায় এখন প্ৰতিবেদন আদালতক উচ্চ ন্যায়ালয়ক জমা কৰিবলৈ কৈছে হিন্দু পক্ষৰ মতে শ্বাহিদগাহ মছজিদৰ কিছুমান খুঁটাত হিন্দু ধৰ্মৰ কিছুমান প্ৰতীক পোৱা যায় উদাহৰণস্বৰূপে কিছু খুঁটাত পদুম ফুলৰ আকৃতি পোৱা গৈছে কিছু খুঁটাত হিন্দুসকলৰ ভগৱান দেৱতা শেষনাগৰ অৱস্থিতি পোৱা গৈছে বা শেষনাগৰ আকৃতি কিছুমান খুঁটাত পোৱা গৈছে আৰু সেই যুক্তিৰে তেওঁলোকে ক'ব বিচাৰে এসময়ত ইয়াত হিন্দু মন্দিৰ আছিলে ঔৰংজেবে 1670 খ্ৰীষ্টাব্দত সেই মন্দিৰ ধ্বংস কৰি সেই মছজিদ স্থাপন কৰিছে গতিকে বুৰঞ্জী পৃষ্ঠা যদি খুচৰি চোৱা যায় একাংশ বুৰঞ্জীবিদে ক'ব বিচাৰে ঔৰংজেবে জ্ঞানব্যাপী শিৱ মন্দিৰ ধ্বংস কৰি জ্ঞানব্যাপী মছজিদ প্ৰতিষ্ঠা কৰিছিল আৰু এইফালে মথুৰাত কৃষ্ণ জন্মভূমি মন্দিৰ একাংশ মন্দিৰৰ ভাঙি শ্বাহী মছজিদ এটা মছজিদ প্ৰতিষ্ঠা কৰিছিলে গতিকে আদালতে কি ৰায় দিয়ে সেয়া লক্ষণীয় হ'ব বা আদালতৰ ৰায় সকলোৱে মানিব লাগিব বা যিসকলে নামানে তেওঁলোক উচ্চতম ন্যায়ালয় অহাৰ সম্পূৰ্ণ অধিকাৰ আছে উচ্চতম ন্যায়ালয়ে যি ৰায় দিয়ে সেই ৰায়কো প্ৰত্যাহ্বান জনোৱাৰ কিছু নীতি নিয়ম আছে ৰিভিউ পিটিশ্যন দাখিল কৰাৰ নীতি নিয়ম আছে আইনৰ যি কাম সেই আইনে কৰি থাকিব এই প্ৰক্ৰিয়া চলি থাকিব কিন্তু যদি ৰাজনৈতিক বিশ্লেষণ কৰিব যদি ৰাজনৈতিক বিশ্লেষণ কৰা হয় সমগ্ৰ প্ৰেক্ষাপটৰ বিজেপিৰ এটা কোৰ ইছ্যু আছিলে এটা মূল ইছ্যু আছিলে ৰাম মন্দিৰ প্ৰতিষ্ঠা আৰু ইতিমধ্যে ৰাম মন্দিৰ প্ৰতিষ্ঠা হ'বলৈ গৈ আছে আদালতৰ নিৰ্দেশত উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশত ৰাম মন্দিৰ মুভমেণ্ট আৰম্ভ হৈছিল ৰাম মন্দিৰ আন্দোলন যি আন্দোলন 80ৰ দশকত আৰম্ভ হৈছিল সেই আন্দোলনৰ নেতৃত্ব দিছিল ভাৰতীয় জনতা পাৰ্টীয়ে ৰথযাত্ৰা আৰম্ভ হৈছিলে ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত বা আন আন হিন্দু সংগঠনবোৰৰ নেতৃত্বত এতিয়া এই যি কৃষ্ণ জন্মভূমিত যি এক মছজিদ আছে সেই মছজিদক আঁতৰাই বা সেই মছজিদত জৰীপ কৰাৰ যি এক প্ৰক্ৰিয়া চলি আছে এই গোটেই প্ৰক্ৰিয়াটোক নতুন মন্দিৰ আন্দোলন বুলি একাংশই ক'ব খোজে আৰু এই নতুন মন্দিৰ আন্দোলনৰ আৰম্ভণিৰে বিজেপিয়ে তেওঁলোকৰ যি পুৰণি কৌশল আছিল ৰাজনৈতিক কৌশল সেই কৌশলৰ পুনৰাবৃত্তি ঘটোৱাৰ এক পৰিকল্পনা কৰিছে বুলি একাংশই ক'ব খোজে কিন্তু সময়ে ক'ব যিধৰণে বাবৰি মছজিদক তাৰ পৰা স্থানান্তৰ কৰি তাত ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰা হ'ল কাৰণ হাজাৰ বিজাৰ লোকে বিশ্বাস কৰে ৰামৰ সেয়া জন্মস্থলী আৰু কোৰ্টতো এক প্ৰকাৰ প্ৰমাণ হৈ গ'ল সেয়া ৰামৰ জন্মস্থলী বিজ্ঞানসন্মতভাৱে প্ৰমাণ হৈ গ'ল যাৰ ভিত্তিত
উচ্চতম ন্যায়ালয় দেশৰ সৰ্বোচ্চ ন্যায়ালয়ে বাবৰি মসজিদক স্থানান্তৰ কৰি সেই স্থানে স্থানান্তৰ কৰি সেই স্থানত ৰাম মন্দিৰ প্ৰতিষ্ঠা কৰাৰ পথ প্ৰশস্ত কৰিলে অনুৰূপ ধৰণে কৃষ্ণ জন্মভূমিৰ বিষয়টো কেনেদৰে আগবঢ়ায় সেয়াও লক্ষণীয় হ'ব এই বিশ্লেষণ আগবঢ়ালোঁ কাৰণ এই বাতৰি আজি শিৰোনাম দখল কৰিছে আৰু কিছুদিন চাগৈ শিৰোনাম দখল কৰি থাকিব আদালতৰ মজিয়া যিধৰণে সমগ্ৰ প্ৰক্ৰিয়া আগবাঢ়িব প্ৰতিটো খবৰ আপোনালোকক জনাই যাম আপোনালোকেও মতামত দিব পাৰে আমাৰ সৈতে সংযুক্ত হ'ব পাৰে আমাৰ ইউটিউব হেণ্ডেল আৰু ফেচবুক চেনেলৰ যোগেদি আপোনালোকে মতামত দি থাকিব আপোনালোকৰ মতামত আমাৰ কাৰণে চালিকা শক্তি কেৱল এই বাতৰিয়ে নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ